বন্ধুসকল আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম কেনেকৈ আমি তিনিডাল দিয়া চলাই গাঠিৰ সহায়ত এটা পানীৰ বটল ঠিক এনেধৰণে বেলেঞ্চ কৰিব পাৰোঁ বা সমতা স্থাপন কৰিব পাৰোঁ তো আহকচোন আমি এক্সপেৰিমেণ্টটো আৰম্ভ কৰোঁ উক্ত পৰীক্ষাটোৰ বাবে আমি এডাল ৰছীৰে ঠিক এনেধৰণে বটলটো দুয়োফালে বান্ধি ল'ম তাৰপিছত এডাল মেপষ্টিকৰ সহায়ত বটলটো এনেধৰণে ওলমাই দিম আৰু দুয়োফালৰ ৰছী দুডালৰ মাজত এনেধৰণে এডাল মেটষ্টিক লগাই দিম তাৰপিছত দুই নম্বৰ মেটষ্টিকডালৰ ওপৰত তিনি নম্বৰ মেটছিকডাল ঠিক এনেধৰণে লগাই দিম তাৰপিছত ওপৰৰ ৰ'দডাল গুচাই দিয়াৰ ফলতো পানী বটলটো পৰি যোৱা নাই অৰ্থাৎ পানী বটলটো বেলেঞ্চ হৈছে এতিয়া মোৰ প্ৰশ্ন হ'ল যে তিনিডাল মেটষ্টিকে পানী বটলটো কেনেকৈ সৰি নপৰাকৈ ধৰি ৰাখিব পাৰে এই পৰিঘটনা বুজিবলৈ আমি এটা সৰু উদাহৰণ লৈছোঁ মোৰ হাতত এইটো মাৰ্কাৰ পেন মই যদি এই পেনটো ওপৰৰ পৰা এৰি দিওঁ তেনেহ'লে ই পৃথিৱীত সৰি পৰিব কিন্তু পৃথিৱী পোৱাৰ পিছত স্থিৰ হৈ যাব অৰ্থাৎ ই আৰু তললৈ যাব নোৱাৰে এতিয়া ইয়াত যদি আমি প্ৰশ্ন কৰোঁ পৃথিৱী পৃষ্ঠ পোৱাৰ পিছত মাৰ্কাৰ কলমটো কিয় ৰৈ গ'ল তলফালে আৰু কিয় যাব নোৱাৰিলে কিয়নো পৃথিৱীয়ে সকলো বস্তু ইয়াৰ কেন্দ্ৰলৈ টানি থাকে গতিকে এই মাৰ্কাৰ পেনটো কেন্দ্ৰলৈ যাব লাগিছিলে কিন্তু পৃথিৱী পৃষ্ঠত কিয় ৰৈ গ'ল ইয়াত যদি আপুনি উত্তৰ দিয়ে যে পৃথিৱী পৃষ্ঠৰ মাটিত লাগি যোৱাৰ বাবে মাৰ্কৰ কলমটো কেন্দ্ৰলৈ যাব নোৱাৰিলে ফিজিক্সৰ ক্লাছৰুমত যদি আপোনাৰ উত্তৰ এনেধৰণৰ হয় তেনেহ'লে আপোনাক ফিজিক্সৰ বাউণ্ডাৰীৰ পৰা গলটা মাৰি বাহিৰ কৰি দিব অৰ্থাৎ ফিজিক্সৰ ক্লাছৰুমত আপোনাৰ দৃষ্টিভংগী পদাৰ্থৰ ফিজিকেল প্ৰপাৰ্টি মতে হ'ব লাগিব অৰ্থাৎ কলমটো যেতিয়া পৃথিৱী পৃষ্ঠত লাগি যাব ঠিক তেতিয়াই পৃথিৱীৰ কেন্দ্ৰৰ পৰা যি বলে কলমটোক তলফালে টানিব ঠিক একে পৰিমাণৰ বলে কলমটোৰ প্ৰতিটো অনুকে অপৰফালে ঠেলি দিব যাৰ ফলত এই মাৰ্কাৰটো স্থিৰ হ'ব বা সমতা স্থাপন কৰিব এতিয়া যদি এই মাৰ্কাৰটো মই এটা আঙুলিত থওঁ তেনেহ'লে ই তলফালে পৰি যাব কিন্তু মই যদি এটা বিশেষ স্থান বিচাৰি লওঁ যিটো স্থানত মাৰ্কাৰটো মোৰ আঙুলিত ৰৈ যাব অৰ্থাৎ মাধ্যাকৰ্ষণৰ বাবে তলফালে নামি নাযাব আৰু এই বিশেষ স্থানটোকে কোৱা হয় চেণ্টাৰ অফ গ্ৰেভিটি এই চেণ্টাৰ অৱ গ্ৰেভিটিক আমি অসমীয়াত ভাৰকেন্দ্ৰ বুলি কওঁ কোনো এটা বডি বা বস্তুৰ যিটো বিন্দুত মাধ্যৱর্ষণ বলে ক্ৰিয়া কৰে সেই বিন্দুটোকে আমি চেণ্টাৰ অৱ গ্ৰেভিটি বুলি কওঁ আৰু চেণ্টাৰ অৱ গ্ৰেভিটিত যি বলে ক্ৰিয়া কৰে সেই বল বস্তুটোৰ প্ৰতিটো অনুতেই প্ৰয়োগ হয় যাৰ ফলত মই আঙুলিৰে ধৰি থকা বিন্দুটোত যি পৰিমাণৰ মাধ্যবাৰ্ষ্নিক বলে ক্ৰিয়া কৰিছে সেই একেই পৰিমাণৰ বল মোৰ আঙুলিটোৰ পৰা সেই বিন্দুটোৰ অপৰফালে ক্ৰিয়া কৰিছে যাৰ ফলত মাধ্যবাৰ্ষণিক বল আৰু মোৰ আঙুলিটোৱে ঠেলা বলৰ মাজত সমতা স্থাপন হৈছে আমি যদি আমি কৰা প্ৰক্ৰিয়াটোৰ ছবি আঁকো তেনেহ'লে আমি ঠিক এনেধৰণৰ ছবি এটা পাম ইয়াতে প্ৰথম ডিয়াচলা কাঠিটো আছিল এই স্থানত আৰু এই স্থানটোক আমি এক নম্বৰ বুলি ধৰি লৈছোঁ দুই নম্বৰ ডিয়াচলাই কাঠিটো আছিল এই স্থানত যিটো আমি দুডাল ৰছীৰ মাজত পঠালিকৈ লগাই দিছিলোঁ এই ডিয়াচলা কাঠিটোক আমি দুই নম্বৰ বুলি ধৰিব পাৰোঁ আৰু এই পথালিকৈ থকা দিয়াচলা কাঠিটোৰ ওপৰত আমি উলম্বভাৱে এডাল দিয়াচলা কাঠি লগাই দিছিলোঁ যিডালক আমি তিনি নম্বৰ বুলি ধৰিব পাৰোঁ আৰু এইটো আছিলে আমাৰ পানীৰ বটল যিটো আমি এই দুডাল ৰছীৰ সহায়ত এনেধৰণে ওলমাই দিছিলোঁ এতিয়া ফিজিক্সৰ সূত্ৰমতে এই পানীৰ বটলটো মাদ্যাকাৰখন বোলে তলফাৰত টানি থাকিব যাৰ বাবে পানী বটলটো তলত পৰি যাব লাগিছিল যিহেতু পানী বটলটো এই ৰছী দুডালত ওলমি আছে গতিকে যেতিয়া পানী বটলটো মাদ্যাকৰ্ষণ বোলে তলফালে টানিব ঠিক তেতিয়াই এই ৰছী দুডালৰ মাজত টেনশ্যন ডেভেলপ হ'ব টেনশ্যন বুলি কোৱাৰ লগে লগে আপোনালোকে টেনশ্যনত নপৰিব ইয়াত টেনচন লেনেকা নাই ইয়াত টেনচন দেনেকাহে অৰ্থাৎ ইয়াতে টেনশ্যন মানে হ'ল ওপৰফালে টানাবল অৰ্থাৎ আমি যদি কোনো একক ঘৰৰ বস্তু ৰছীলৈ ওলমাই ধৰোঁ ঠিক তেতিয়াই মাদ্যাকৰ্ষণ বোলে একক বৰৰ বস্তুটোক যি বলেৰে তলফালে টানে তাৰ বিপৰীতে ৰছীডালত এটা অপৰফালে টানাবলৰ সৃষ্টি হয় যিটোক ফিজিক্সৰ ভাষাত আমি টেনশ্যন বুলি কওঁ গতিকে এই ৰছীডালৰ টানাবলটোৱে এইফালে ক্ৰিয়া কৰিব যাৰ ফলত দেচলাৰ কাঠিটো এইফালে ঘূৰিবলৈ চেষ্টা কৰিব অৰ্থাৎ দেচলা কাঠিটোৰ যেতিয়া এইফালে এটা টানাবলৰ সৃষ্টি হ'ব দেচলা কাঠিটো এইফালে ঘূৰিবলৈ চেষ্টা কৰিব ঠিক একেদৰেই এই টানাবলটোৱে এইফালে ক্ৰিয়া কৰিব যাৰ বাবে দেচলা কাঠিটো এইফালে ঘূৰিবলৈ চেষ্টা কৰিব আৰু এই দুটা টানাবল সমান হোৱা বাবে ডেচলাই কাঠিটোৰ দ্বিফালৰ ঘূৰ্ণন বলো সমান হ'ব যাৰ ফলত ডেচলা কাঠিটোৰ মুঠ ঘূৰ্ণন বলৰ সংখ্যা হ'ব শূন্য যাক ইংৰাজীত তৰ্ক বুলি কোৱা হয় অৰ্থাৎ এই স্থানত মুঠ তৰ্ক শূন্য হ'ব যাৰ ফলত ডেচলাই কাঠিটো কোনোফালে নুঘূৰাকৈ এই স্থানত স্থিৰ থাকিব আৰু এই স্থিৰ ডেচলা কাঠিটোৰ ওপৰত এই উলম্বভাৱে থকা ডেচলা কাঠিটোৱে ওপৰফালে এটা বলেৰে ওপৰৰ ডিয়াচলে কাঠিটোক ঠেলি থাকিব আৰু এই ওপৰফালে ঠেলা বল তলফালে গ্ৰেভিটি বা মাধ্যকৰ্ষণ বলে টানা বলৰ সমান হ'ব যাৰ ফলত বটলটো তলফালে মাধ্যকৰ্ষণ বলৰ বাবে পৰি নাযাব এই পৰীক্ষাটো যদি কোনো স্কুলীয়া ছাত্ৰ ছাত্ৰীয়ে কৰে তেতিয়াহ'লে মই কৰা বাখিনি কৰিলেই হ'ব যদি এই পৰীক্ষাটো কোনো কলেজৰ ষ্টুডেণ্ট বা হায়াৰ ছেকেণ্ডেৰী লেভেলৰ ষ্টুডেণ্টে কৰে তেনেহ'লে তেওঁলোকে উপৰক্ত বাখ্য়াখিনিৰ উপৰিও মেথামেটিকেল কেলকুলেশ্যন কৰি দেখুৱাব লাগিব আৰু মই জানো মোৰ ভিডিঅ'ৰ দৰ্শকসমূহৰ বেছিভাগে মেথামেটিকেল কেলকুলেশ্যনটো ভাল নাপাব গতিকে আমি যিমান সহজভাৱে পাৰি এই মেথামেটিকেল কেলকুলেশ্যনখিনি দেখুৱাবলৈ চেষ্টা কৰিম আমি যদি এই পথালিকৈ থকা দিয়াচলাই কাঠিটোৰ সমান্তৰালভাৱে বটলৰ মুখত এটা ৰেখা টানো তেনেহ'লে এই ৰেখাডালে এইডাল ৰছীৰ লগত থিটা ডিগ্ৰী কণ কৰিব আৰু এই ৰেখাডালে এই ৰছীডালৰ লগত থিটা ডিগ্ৰী কণ কৰিব যিহেতু এই ৰছীডালত টি বলে ক্ৰিয়া কৰি আছে গতিকে অনুভূমিকভাৱে আমি এটা কম্পনেণ্ট পাম বা এটা বল পাম যিটোক কোৱা হ'ব টি কষ্ঠিতা ঠিক একেদৰে একেটা ৰেখাৰ ইয়াৰ বিপৰীত ফালেও আমি এটা কম্পনেণ্ট পাম বা এটা বল পাম যিটো টি কথিতা হ'ব গতিকে ইফালৰ কম্পনেণ্ট টি কথিতাই এই চিষ্টেমটোক এইফালে টানিব ঠিক একেদৰে এইফালৰ কম্পনেণ্ট টি কথিতায়ে এই চিষ্টেমটোক এইফালে টানিব আৰু দুয়োফালৰ টানাবল সমান হোৱাৰ বাবে আমাৰ ছিষ্টেমটো কোনোফালে লৰচৰ নহ'ব এই টি কচিতাৰ উলম্বৰভাৱে আমি আন এটা কম্পনেণ্ট বা বল পাম যিটোক কোৱা হয় টি চাইণ্টিটা ঠিক একেদৰে এইফালৰ টি কষ্ঠাৰ বাবেও আমি এইফালে এটা উলম্ব বল পাম যিটোক কোৱা হ'ব টি চাইণ্টা গতিকে উলম্বভাৱেও আমি দুটা টি চাইনথিটা পালোঁ আমি দুটা কম্পনেণ্ট পাইছোঁ অৰ্থাৎ ওলম্বভাৱে পোৱা বলটো হ'ল টু টি চাইনথিটা যিহেতু বটলটোক মাধ্যকৰ্ষণ বলে এম জি বলে টানিব য'ত এম হ'ল বটলটোৰ ভৰ আৰু যি হ'ল মাধ্যকৰ্ষণিক তৰণ গতিকে এই এম জি বলে যি হাৰত তলফালে বটলটো টানিব ঠিক একেটা হাৰত টু টি চাইনথিটায়ে বটলটোৰ ওপৰফালে ঠেলি দিব অৰ্থাৎ টু টি চাইনথিটা সমান এম জি যাৰ ফলত বটলটোক মাধ্যাকৰ্ষণ বোলে তলফালে নমাই আনিব নোৱাৰিব আৰু আমাৰ ছিষ্টেমটো পৰি নোযোৱাকৈ সমতা স্থাপন কৰিব যিহেতু আমাৰ গোটেই প্ৰক্ৰিয়াটোৰ এই বিন্দুটোত মাধ্যাকৰ্ষণ বলে তলফালে ক্ৰিয়া কৰিছে গতিকে এই বিন্দুটো হ'ব চেণ্টাৰ অৱ গ্ৰাভিটি অৰ্থাৎ অসমীয়াত আমি এই বিন্দুটোক ভাৰকেন্দ্ৰ বুলি কওঁ টু টি চাইণ্টিটা এম জিৰ সমান হোৱা বাবে চেণ্টাৰ অফ গ্ৰেভিটিটো এই বিন্দুৰ পৰা টেবুলৰ ওপৰৰ বিন্দুটোলৈ গুচি যাব অৰ্থাৎ যি বলেৰে মাধ্যমৰখন বলে বটলটোক তলফালে টানিব ঠিক একেবলেৰে বটলটোক ওপৰৰ ফালে টানাৰ ফলত চেণ্টাৰ অফ গ্ৰেভিটিটো বটলটোৰ এই বিন্দুৰ পৰা মেটষ্টিকৰ এই বিন্দুলৈ স্থানান্তৰিত হ'ব যিহেতু মেট ষ্টিকটোৰ এই বিন্দুটো টেবুলৰ ওপৰত আছে আৰু আমি জানো যিকোনো ঘৰৰ বস্তু এটাক যদি চেণ্টাৰ অফ গ্ৰেভিটিত ছাপৰ্ট দিওঁ তেনেহ'লে বস্তুটো তলত সৰি নপৰে যিহেতু এই বিণ্ডোটো টেবুলৰ ওপৰত আছে গতিকে টেবুলখনে চেণ্টাৰ অফ গ্ৰেভিটিক ছাপৰ্ট দিব যাৰ ফলত গোটেই চিষ্টেমটো তলফালে সৰি নপৰাকৈ বেলেঞ্চ হৈ থাকিব যদি আমি এই মেথ ষ্টিকটো সামান্য ইফালে বা ইফালে লৰচৰ কৰোঁ তেনেহ'লে আমাৰ ছিষ্টেমটো পৰি যাব গতিকে ইমানখিনি আছিল আজি আমাৰ পৰীক্ষাটোৰ বৰ্ণনা